কলা বি টাইপ বেগ ইয়াৰ সাইজটো হৈছে 1.03.7 ইয়াৰ সাইজ লুজত আৰু যেতিয়া ভৰাই দিয়ে তেতিয়া আৰু সেইটো যে আমি জানাত ভৰাই দিছোঁ সেইটো টৌ কি কয় এইটো হ'ল টৌ শ্লোপটো আছে এই শ্লোপটো য'ত শেষ হৈছে সেই জেগাটোক কয় টৌ আৰু সেইটো কি বুলি কয় টৌ কি তাৰমানে যাতে শ্লোপটো খহি নাযায় সেই টৌকিটো প্ৰভাইড কৰা যায় এই টৌকিটোত 18টা বেগ আছে এনেকুৱা বগা বেগ এই জালনা দি তাক বাইন কৰা হৈছে বাইন কৰি তাক প্লেচ কৰা হৈছে ডাবুল টকি আছে তলতটা আছে ওপৰটা আছে ডাবুল টকি আছে তাৰপিছত সেইবোৰ জিঅ' বেগ দিয়া আছে আৰু এই তলত লুজ ডাম্পিং হৈছে তলত নামিবা নেকি ট্ৰাই কৰাচোন বলা তললৈ যাওঁ লিখা আছে এইটো বেটছ নং WR গপ থাকিব লাগিব আৰু ইয়াৰ 400 GSM এই থিকনেছটো 400 GSM বুলি কয় স্যার বেগৰ এক্সেপল এটা লেয়াৰ আছে আমাৰ ডিজাইনটো ডাবল লেয়াৰ আছে কিন্তু আমি ওৱান লেয়াৰ প্ৰভাইড কৰিছোঁ আমাৰ ডিজাইনটো ওৱান লেয়াৰ ডাবল লেয়াৰ দিলে ভালে হয় আৰু এই ফুলবিলাক মাটি আছে মাটি মানে নহয় এইটো নদী বেড লেভেল এইটো কেপন বুলি কোৱা যায় এইটো তো কি এই পইণ্টৰ পৰা এইটো এপ্ৰন বুলি কোৱা যায় এপ্ৰন আমাৰ দিশত 14 মিটাৰ থাকে ইয়াৰ পৰা 14 মিটাৰ আছে টকি এইটো 2 মিটাৰ বাই 2 মিটাৰ অলপ বহলো আছেগে তাৰমানে এই গেভিয়নটো কেতিয়াবা চাইজটো খেলিমেলি থাকে কেতিয়াবা 1.5 মিটাৰ বাই 2 মিটাৰ থাকে এইটো 1.5 মিটাৰ থাকে এইটো 2 মিটাৰ থাকে আৰু কেতিয়াবা 2 মিটাৰ বাই 2 মিটাৰ থাকে দুটা চাইজত থাকে এইটো গেভিয়ন কয় 9 ৰূপৰ এইটো গেভিয়ন বুলি কোৱা যায় আৰু গেভিয়নৰ মাজত এইবিলাক বেগবিলাক ভৰাই দিয়া হয় ইয়াত 18টা বেগ আছে এনেকুৱা 18টা বেগ ইয়াত সোমাই আছে এটা বেগটো ৱেটটো তোমাৰ নিয়াৰ এবাউট 1 কুইণ্টেল যেটা ভৰাই দিয়া যায় 1 কুইণ্টেল ৱেট থাকে 1.10 দিব লাগে সেইটো 10 কুইণ্টেল 10 কুইণ্টেল থাকে 10 কুইণ্টেল মিনিমাম বাঢ়িব ইয়াত যদি ভালকৈ পেক কৰি ভৰাই দিয়া যায় তেতিয়া বাঢ়ি গুচি যাব মিনিমাম 10 কুইণ্টেল থাকিব এটা বেগত আৰু এইবিলাক নাহৰ পাইলিং বুলি কোৱা যায় নাহৰ পাইল এই পাইলটোৰ উদ্দেশ্যটো হৈছে ইয়াৰ কাম হৈছে কি কাৰেণ্টটো যিটো তলৰ এটা কাৰেণ্ট আহিবতো যেতিয়া নদী পানীটো আহিব কাৰেণ্টটো আহি ইয়াত থ্ৰাষ্ট মাৰিব পৰিব থ্ৰাষ্ট মৰাৰ লগে লগে কাৰেণ্টটো ইয়াত মাৰি খুন্দা মাৰি কাৰেণ্টটো ৰিটায়াৰ্ড হৈ যাব কাৰেণ্ট যিটো টাৰ্বুলেণ্ট কাৰেণ্ট এটা ফৰ্ম হয় তলত এনেকৈ ঘূৰণি এটা পাকঘূৰণি বুলি কোৱা যায় এইটো অসমীয়াত পাকঘূৰণিটো ইয়াত খুন্দা মাৰি ৰিটায়াৰ্ড হ'ব আৰু লগে লগে ইয়াত চিল পৰি যাব একবাৰ পানী অহাৰ লগে লগে ইয়াত চিল পৰি যাব গোটেইটো ইয়াত খুন্দা মাৰি ইয়াকো পুতি পেলাব তেনেকুৱা বহুত আছে আমাৰ আগৰ 2-3 বছৰ আগৰ স্কিম আছে এইবোৰ দেখিবা যে পাইলবিলাক পুতিয়ে পেলায় ইয়াৰ কাৰণটো হৈছে কি আৰু লগতে সি কি কৰে এই যিটো টকি আছে টকিটোক ছাপৰ্ট দিয়ে এই যে বেগ দি দিলোঁ আমি বেগক ছাপৰ্টিং কৰি তাত দি দিলোঁগৈ নহয় টকিটো যাতে শ্লিপ হৈ আহিব নোৱাৰে তাৰ কামো ই কৰে ইয়াৰ কাম পাইলটোৰ কামটো সেইটো গম পাইছনে সেইটো কি বুলি ক'লোঁ মই টকিৰ পৰা ৱাটাৰ লেভেলৰ মানে নদীৰ ফালে টুৱাৰ্ডছ ৰিভাৰলৈ এইটো এপ্ৰন বুলি ক'ব আৰু টকিৰ পৰা ওপৰলৈ যিটো যাব এইটো ৰিভেটমেণ্ট বুলি কয় ৰিভেটমেণ্ট এইটো টক যিটো আছে আমাৰ সাধাৰণতে ডিজাইন এজ পাৰ ডিজাইনৰ মতে 16 মিটাৰ ইয়াৰ শ্লপ থাকে আমাৰ 16 মিটাৰ শ্লপ থাকে কিন্তু আমি এনেই প্ৰেক্টিকেলি বেছিয়ে দিছোঁ বহুত বেছি আছে 17.2 মান আছে ইয়াত বহুত শ্লপ আছে তাৰ ওপৰতো বহুত আছে সেইটো মানে বেছি আছে অলপ কি হ'ল এই শ্লপটো কাটোতে বহুত মাটি ওলাই গুচি গ'ল হাইট বাঢ়ি গুচি গ'ল আমাৰ দিগদাৰ একো নহয় ভালেই হৈছে আমাৰ গাঁৱৰ কাৰণে ইজি হ'ব ষ্ট্ৰাকচাৰটো
প্ৰেক্টিকেলি যেতিয়া কামটো কৰি থকা যায় তেতিয়া আমি কেনেকৈ টকি প্ৰভাইড কৰোঁ কি কৰোঁ এই বস্তুটো প্ৰেক্টিকেল তেতিয়াহে এক্সেল গম পোৱা যায় ইয়াৰ যিটো অৰিজিনেল পিকচাৰ বিফৰ এক্সিবিশ্যনৰ আগৰ যিটো পজিশ্যন বেলেগ আছিলে এতিয়া মই বিচাৰি পোৱা নাই কোন কোন জানো সোমাই কলক পাইছা নেকি তাই ওলাব কেতিয়া ওলাব অঁ যাওক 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 অঁ তাইক লৈ আহা ফটোখিনি তাইৰ লগত আছে নেকি গোটেই মুঠাই চিফ্ট হৈছে যিমান কাটি দিছে লাগিব এণ্টায়াৰ মুঠাই চিফ্ট মাটি দিলে নে মাটি গোটেই দিলে মানে কাটি সোধা নাই আৰু না আমাৰ চৰকাৰী মাটি আছিলে নাই নাই চৰকাৰী মাটি তাই তো পাল লাগে তোমালোকে এতিয়া ফিনিছ পিকচাৰটো দেখিছা যেতিয়া তুমি প্ৰথমৰ পৰা কাম কৰিলে গোটেই ষ্টেপ বাই ষ্টেপ কামখিনি দেখিলাহেঁতেন হা ইয়াত কেনেকৈ নাৱেৰে আমি লঞ্চিং কৰিছোঁ দাম কি কৰিছোঁ মানুহে এইটো কেনেকৈ বনাইছে কেনেকৈ কি চিষ্টেমত বনাইছে বনোৱাৰ প্ৰচিডিঅ'ৰ আছে সেই গোটেই বস্তু দেখিলাহেঁতেন আৰু প্ৰথমতে ফকলেণ্ডে এক্সকাভেটৰ দি পেলাই ট্ৰেইনিং কৰা হৈছিলে কোনটো ফাৰ্ষ্ট গ্ৰুপ তোমালোক বাকীখিনি আপোনালোকে এটা এটা গ্ৰুপ আছে ফুল কোৰ্চ আছে হা 2 টকা আছে আৰু টেণ্ডাৰৰ ভেলুটো অলপ কম দিছে টেণ্ডাৰ ভেলুটো বেছি কিন্তু এবছলিউট ৰেটটো আমাৰ 20% বিল' মাৰিছে 20% বিল' মাৰিছে কণ্ট্ৰেক্টৰে সেইটো টেণ্ডাৰ হওঁতে হয় কণ্ট্ৰেক্টৰে মানে সাধাৰণতে 10%ৰ পৰা 20% বিল' মাৰে হে 20% বিল' মাৰি লৈছে তেওঁ কণ্ট্ৰেক্টৰে তাৰমানে 1,80,00,000 টকাৰ সেইটো কাম হৈছে কাম কণ্ট্ৰেক্টৰে কৰিছে মানে কিন্তু আমাৰ টেণ্ডাৰ ভেলু আছিলে 2 কোটি টকা তেওঁলোকে 20% বিল' মাৰিছে টেণ্ডাৰৰ বিষয়ে কৈছেনে অলপ বুজিছা টেণ্ডাৰ প্ৰচিডিঅ'ৰটো জানি ল'ব লাগে আমাৰ কেনেকৈ টেণ্ডাৰ হয় কি ফৰ্মত হয় টেণ্ডাৰ প্ৰচিডিঅ'ৰ কি কিমান লয়েষ্ট হয় কি হয় এই গোটেই কথাখিনি নিশ্চয় কৈছে কোনোবাই হা অভিযোগ কৰে নেকি অলপ কিবা নাজানিলে সুধিবা হা এতিয়া কথা হ'ল কি তোমালোকৰ এই প্ৰজেক্টটোৰ ওপৰত কিবা যদি লিখিব লগা থাকে কিবা যদি কুৱেৰি কৰিব লগা থাকে মোক সুধি ল'বা হা মই কৈ দিম যে কিমান এপ্ৰন থাকে কিমান লেংথ থাকে আৰু এইবিলাক যে পাইলবিলাক দিছোঁ আমি উডেন পাইল বুলি কয় হে উডেন পাইল কোনবোৰ এইটো চাফা নহয় আৰু নহয় নহয় লেতেৰা হ'লগৈ আৰু বৰ ধুনীয়া বগা প্ৰথমতে বৰ ধুনীয়া লাগিছে তল গুচি যাব লাগিব তেতিয়াই সি ৰেজিষ্ট হৈ থাকিব নহ'লে গুচি যাব শ্লিপ হৈ গুচি যাব কাৰণ ইয়াত লমিং চইল আছে ইয়াতে লমিং চইল আছে আৰু তুমি ছাইড চাবগৈ পাৰা কেনেকৈ ছাইডটো কেনেকৈ আমাৰ শ্লাফেনিং হয় বহি গুচি যায় অকণমান আগলৈ গৈ এটা ছাইড চাব পাৰিব চাব অকণমান আগত এটা আছে বেয়া হৈ আছে ছাইডটো কেনেকৈ বহি যায় ইয়াৰ বাৰু মই ফটো দি দিম তোমাক কেনেকৈ আছিলে ইয়াৰ পিকচাৰে বেলেগ আছিলে সম্পূৰ্ণ বহুত ডেঞ্জাৰ হৈ আছিলে জেগাটো ভাগো অৱস্থাত আছিলে মানে সেইটো পিকচাৰ বদলি হৈ গৈছে এতিয়াতো এইটো কাম কৰাৰ পিছত হা এনেকুৱা এইবিলাক স্কিমবিলাক বনাবলৈ যাওঁতে আমাৰ কি হয় BC ৰেচিঅ' ওলোৱা যায় BC বেনিফিট কষ্ট ৰেচিঅ' সেইটো পাইছেনে তোমালোকে BC ৰেচিঅ' শব্দটো পাইছেনে এষ্টিমেট ফ্ৰেম কৰোঁতে এষ্টিমেট বনাইছেনে তোমালোকে ফিফ্থ চেমটো পাব লাগে এষ্টিমেট পোৱা নাই ন এষ্টিমেটিং এণ্ড কষ্টিং হয় ন এইটো পাব লাগে অঁ সেই তাতে BC ৰেচিঅ' ওলোৱা যায় BC ৰেচিঅ'টোৱে সেই এক নম্বৰ কথা হ'ল BC ৰেচিঅ' তাৰমানে কি হয় এই স্কিমটো কৰিবলৈ যাওঁতে আমাৰ ছ'চিয়েল লগতে এগ্ৰিকালচাৰেল লগতে মানে গভৰ্ণমেণ্টেল ইনষ্টিটিউশ্যন বা ইত্যাদি এইবিলাকত কিমান বেনিফিট হ'ব সেইটোৱে BC ৰেচিঅ' ইয়াৰ কষ্ট আৰু সেই বস্তুবিলাকৰ যিটো কষ্ট সেই যিটো ৰেচিঅ' উলিওৱা যায় সেইটোৱে BC ৰেচিঅ' গম পাইছেনে BC ৰেচিঅ'টোৰ ওপৰত ভিত্তি কৰি মানে স্কিমবিলাক চেংচন দিয়ে BC ৰেচিঅ' যিমান ভাল হ'ব হাই হ'ব সিমানে স্কিমটো তাৰপৰা ভাল হোৱাই নহয় তাৰপৰা চেংচন দিয়ে প্ৰচিডিঅ'ৰ এটা আছে গম পাইছেনে কি বুলি কয় টৰ্কি এইটো ওপৰত দেখিছে তললৈ এটা সোমাই আছে ডাবল টৰ্কি আছে এটা লেয়াৰ আছে এইটো এটা আছে এইটো ছেকেণ্ড লেয়াৰ এই দেখিছে বেগ দেখিছে সেইটো ছেকেণ্ড লেয়াৰ দুটা আছে মানে ডাবল টৰ্কি বুলি কয় তলৰটো ৰবটি দি বন্ধা আছে নেকি ৰব দিব চব ৰব দিয়ে বন্ধা ৰব দি গেবিয়ন কৰিব লাগিব এইটো গেবিয়ন বুলি কয় এইটো গেবিয়ন বক্স বুলি কয়
গ্ৰেভিয়ান বক্সত ভৰাইহে কৰিব লাগিব কিন্তু ওৱান এটা ইউনিট বনাব লাগিব লোডটো বেছি দিব লাগিব নহ'লে কি কাৰণ নদীৰ কাৰেণ্টটো বহুত বেছি থাকে চাৰিবিলাকত বহুত বেছি থাকে সেই বেগটোতকৈ ইয়াত বহুত বেছি উদ্যোগ হৈ গুচি যায় গম পাইছেনে তেতিয়াহ'লে যাওঁ বোলে আৰু ফটো ল'বলৈ আছে নি তোমালোকে কিবা ইণ্ডিভিজুৱেল ফটো ল'ব লাগে লৈ লোৱা ধুনীয়া লাগিছে হেৰিব পৰ্কপাইন বুলি কৈছে স্লাফেনিং বুলি কয় সেইফালে মানে আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰবিলাক চিপেজ থাকে চিপেজ থকাৰ কাৰণে এইটো স্লাফেনিং কুৱেশ্যন নহয় এইটো স্লাফেনিং বুলি কয় এনেকৈ ফাটি যায় এক্স আহি যায় ই বহি গুচি এইটো তেনেকুৱা স্কিমে আছিলে জিঅ'লগৰ স্কিমে আমি যিটো কৰিছিলোঁ এই স্লাফেনিংটোৰ কাৰণে ইয়াত ফিল্টাৰ ড্ৰেইন আছিলে কিন্তু ফিল্টাৰ ড্ৰেইনবিলাক ছাকচেছ নহ'ল এই ফিল্টাৰ ড্ৰেইনবিলাকে আণ্ডাৰগ্ৰাউণ্ড যিটো চিপেজ পানী থাকে কাণ্ট্ৰি ছাইডৰ পৰা ৰিভাৰ ছাইডলৈ যায় সেই পানীটো ড্ৰেইনটোৱেদি গুচি যায় কিন্তু এই ড্ৰেইনবিলাক চকাপ হৈ গ'ল সেইকাৰণে চাফিং প্ৰব্লেমটো আকৌ ৰাইজ হৈছে এইফালেও আছে এনেকৈ এইটো গুচি যায় যোৱাৰ কাৰণে গৈ গুচি যায় ড্ৰেইন দিলে কাম নকৰে নাই ড্ৰেইন দিয়া হৈছিলে কিন্তু চকাপ হৈ গ'ল ড্ৰেইন দিয়া আছিলে ড্ৰেইনটো আচলতে কি হ'ল আহিছা নেকি হেল্ল' আহিলে নেকি কামেই হয় সেইটো আছিলে হেৰি কাম জিঅ' মেট্ৰেছৰ কাম আছিলে মণিপুৰ গৈছে মণিপুৰ বস্তি আছিলে মণিপুৰ বস্তুটো এটিটিউডৰ আছে মানে কণ্টিনিউৱাছ থাকে কণ্টিনিউৱাছ মেট্ৰেছ থাকে এইটো কৰগেশ্যন মই তোমাৰ ফটো আছে নেকি চাম ৰ'বা পাওঁ নেকি তাৰমানে আমি বেগ দিছোঁতো সেইটো এখন বেট থাকে টিউবুলাৰ মেট্ৰেছ থাকে সৰু তাত বালি ভৰাই দিয়া যায় পাম্প কৰি বালি ভৰাই দিয়া যায় সেইটো এণ্টায়াৰ ৰিষ্টত পাই সেই 16 মিটাৰ চিটটো থাকে তাত বালি ভৰাই দিয়া যায় সেইটো মেট্ৰেছ বুলি কয় মানে চব গেপবোৰ চব ফুলফিল কৰি দিয়ে কৰিব নহয় কিন্তু মই কৰিব আছে নেকি হেৰি আছে নেকি পিঠিতে আকৌ দিয়া কাবা যদি বগা আছে কিন্তু এমেকমেণ্ট শ্লপ থাকিলেতো এই শ্লপত এইখন এনেকৈ চিটখন পাই দিয়ে আৰু সেই চিটখন কেনেকুৱা এনেকুৱা হোল থাকে এনেকুৱা হোল থাকিব হা এই হোলত কি কৰিব বালিটো ভৰাই দিব পাম্প কৰি পেলাই ৱাটাৰৰ লগত পাম্প কৰি একেলগে বালিটো ভৰাই দিব সি তলৰ পৰা ফিল হৈ ফিল হৈ যায় তেনেকৈ থাকে এইটো এনেকুৱা এটা মানে এনেকৈ যদি তুমি চোৱা ইয়াৰ যদি এলিভেশ্যনটো চোৱা এনেকৈ ছেকশ্যন যদি কৰি দিয়া সেইটো এনেকুৱা মানে এই হোলবিলাকত বালি সোমাই তলত এখন চিট দিব তাৰ ওপৰত এখন টিউবলাৰ চিটখন থাকিব এই চিটখনৰ ওপৰত ইয়াত পাতি দিব আৰু ইয়াত চিলাই দিব ইয়াৰ লগত আৰু এইটো ইয়াত বালি ভৰাই তলকে দি দিব এই বেগ নাথাকে এইটো কৰগেশ্যন হৈ যাব এনেকুৱা এইটো টিউবুলাৰ মেট্ৰেছ বুলি কয় এতিয়া এইটো অলপ কষ্টলিৰ কাৰণে নকৰে ইয়াৰ ৰেটটো বেছি পৰে 1,20,000 টকা পাৰ মিটাৰ পৰি যায় পাৰ মিটাৰ 1,20,000 মান পৰি যায় বৰষুণ আহিলে বুজিলানে ইয়াত কোৰ্চ চেণ্ট দিয়া যায় ফাইন চেণ্টটো নহয় কোৰ্চ চেণ্টটো দিয়া যায় যাতে এইবিলাক কি হয় পানী সৈতে পঠিয়াবতো পাম্প কৰি পঠিয়াই দিব পানীটো ওলাই গুচি যাব চেণ্টটো লৈ যায় তেনেকুৱা হয় এইটো কিন্তু বেছি ভাল ইফেক্টিভ বেছি ইয়াতকৈ বেগতকৈ বেছি ভাল বুজিলা টিউবুলাৰ মেট্ৰেছ তাত দিয়া হৈছিলে এইফালে তেনেকুৱা স্কিম ইফালে আছে আৰু আমাৰ বৰ ধুনীয়া স্কিম কেইটামান আছে এইটো মই পৰীক্ষামূলক ইয়াত কি কৰোঁ এই ফাকত এতিয়া চেণ্ট দি চলো ভৰাই দিওঁ যে পানী আহিব নহয় বৰষুণৰ পানী আহিব চেণ্টটো তললৈ পাৰ্কুলেশ্যন হৈ সোমাই গুচি যাব তললৈ সোমাই যাবলৈ সোমাই পেলানি তাৰ যিটো লুজ চইল থাকে তাৰ লগত দুইটা লগ লাগি পেলানি মানে চইলৰ কোৱালিটিটো ভাল কৰি দিয়ে লাহে সি ৰিজিড হৈ গৈ আছে এইটো ভাবিব নোৱাৰা তুমি এনেকৈ ভাৰ্টিকেলি ডাউন হৈ গুচি যায় প্ৰায় 2 মিটাৰ 3 মিটাৰ বহি গুচি যায় কিন্তু সেইটো আজি 3-4 বছৰ মই মাটি পেলাই এইটো ষ্টেবল কৰি দিলোঁ বহুত তাৰমানে সেই চেণ্ডি চইলটো দিব লাগে চেণ্ডি চইলটো পানীৰ লগত সোমাই পাৰ্কুলেশ্যন হৈ পেলানি এই যিটো গেপ থাকিব গেপবিলাক ফিল আপ কৰিব আৰু তাত থকা যিটো লুজ লমিং চইল থাকিব লমিং চইলটোৰ লগত কি চেণ্ডটো গৈ পেলানি মিক্স হৈ পেলানি চেণ্ড মানে হাৰ্ড হৈ গুচি যাব হাৰ্ড হোৱাৰ কাৰণে তাৰ বিয়েৰিং কেপাচিটিটো বাঢ়ি গুচি যাব নহ'লে বিয়েৰিং কেপাচিটি কি হয় ইয়াৰ তলত ইয়াৰ প্ৰায় 12 মিটাৰ তলত
12 মিটাৰ তলত এটা চইল আছে যিটো চইলটো মানে আমি কি ক'ম তাক এইটো কুমাৰ মাটি বুলি কওঁ সেই চইলটোৰ বেৰিং কেপাচিটি একেবাৰে নাই যদি তাক ওপৰত ৰাখি দিয়া হাৰ্ড হৈ গুচি যাব আৰু পানী পালে সি একেবাৰে লমিং হৈ গুচি যাব তাৰ ওপৰত যদি এটা লোড দি দিয়া যায় সি ফ্লেটাৰী হৈ গুচি যায় সেইকাৰণে কি কয় ইয়াত এনেকুৱা মাটিটো আছে সেইকাৰণে ইয়াৰ মাটিটো যেতিয়া তালৈ গুচি যায় লোডটো পোৱাৰ লগে লগে সি বেৰিং কেপাচিটাৰ মানে লোডটো ল'ব নোৱাৰে শ্লিপ হৈ গুচি যায় সেইকাৰণে এইটো হৈ আছে এইটো হৈ আছে এইকাৰণে নতুন টেকন'লজি সেইদিনাই আমাৰ কোম্পানীটো আহিছিলে ইয়াতে নতুন টেকন'লজি ইউজ কৰাৰ কথা আছে আহি চাইছিলে কাইলৈ পৰহিলৈ আকৌ আহিব চিচাই আহিব চাব চাই পেলাই কি কৰিব পৰা যায় হ'লেও এটা বস্তু কিন্তু বহুত ছাকচেছ এইটো একদম গড়া আছিলে এই যে পাতি লৈ দেখিছেনে এইটো পাতি পেলালে এইটো গড়া আছিলে এইটো পাতি পেলালে বহুত ইয়াত তলতে জিঅ'বিক তলত সোমাই আছে এইটো পাতি লৈ দেখিছেনে এইডোখৰত ইয়াতে বহি গুচি যায় সেইটোও নাযায় চলি এইটো ইয়াতে বহি গুচি যায় এটা মানে বেলেগ ধৰণৰ কথা হৈ আছে তথাপিতো বহুত ছাকচেছ হৈছিলে এইটো বহুত চিংগুল চাটাৰ শ্লুইচ এখন চিংগুল চাটাৰ শ্লুইচ চাটাৰ এখন আছে চিংগুল চাটাৰ শ্লুইচ এখন এইফালৰ পৰা মাৰ সিঙ্গল শাটার সুইচ চিংগুল চাটাৰ শ্লুইচৰ কামটো হৈছে কি যে আমাৰ কাণ্ট্ৰি চাইডত যেতিয়া পানী বেছি হৈ গুচি যায় বৰষুণৰ পানী বা কিবা নদীৰ পানী যদি সিফালেদি আহে সিফালে এখন বিল আছে সেই বিলৰ পানীটো যদি বেছি হৈ যায় খেতি পথাৰবিলাক পানী বহুত গুচি যায় তেতিয়া ইয়াত ডাউন ষ্ট্ৰীম হ'লে যেতিয়া ডাউনত থাকিব পানীটো যে খুলি দিয়া যায় কেতিয়াবা কি হয় মানুহে পানী ইয়াত নাথাকে একেবাৰে খেতি কৰিবৰ কাৰণে ইয়াত যদি বেছি পানী থাকে খুলি কিছু পানী তাত ভৰাই ল'ব পাৰে তেনেকুৱা ধৰণৰ ব্যৱস্থা এইটো শ্লুইচটোৱে আচলতে কি কৰে কাণ্ট্ৰি চাইডৰ পানীটো ৰেগুলেট কৰে যিখিনি পানী থাকিব বেছি পানী থাকিব তাক অফ কৰি দিয়ে এইটো ৰেগুলেট কৰে কামটো এইটো এই যে ষ্টিৰিংটো আছে ষ্টিৰিংটো ঘূৰাই ঘূৰাই থৈ যাব কাৰণ পুৰিব লগা ৰিপেয়াৰ কৰিব লাগিব হেৰা বনাবলৈ আছে অলপ এইটো তেল দিব লাগিব এইটোৱে মেইন আৰু ব'লা সেইকেইটা পেলাইছো যে এইটো RCC কোম্পানী হা আগলৈ যদি আমাৰ তাত চাকৰি কৰা আমাৰ ডিপাৰ্টমেণ্ট সেইটো নাই এইটো পুতি থোৱা নাই এইটো চিল্টিং হৈছে আকৌ পুতি পেলালে এইটো আধা পুতি পেলালে